গুটি গাঁও ঘূৰিলোঁ, ইমান লগৰ ল'ৰা আছে, কাৰো হাততে 1000 টকাটো নাপালোঁ। কোনেও দি পেলাই মোক বিশ্বাস নকৰে। মই কিয় ভোটাই নিদিম নেকি তোক? মোৰ হাতত যেতিয়া থাকে পিছে পিছে দৌৰি ফুৰিব, কেনেকৈ নিব মোৰ হাতৰ পৰা পইচা? কাৰো হাতত নাপালোঁ। হ'ব নহয়, কাকো নিদিম, কাকো নিদিওঁ পইচা মই, মোৰ হাতত হ'ব কেতিয়াবা। নিদিলে নাই কি বকি বকি আহিছ? বকিছোঁ যা, তোৰ আগত ক'লে কি হ'ব? তই দিবি দিবি জানো? আৰে ক'লেহে মই কি দিবি দিবি কৰি আছ, ক'লেহে মই দিব পাৰিম। গোটেই গাঁওখন ঘূৰিলোঁ কিহৰ কাৰণে? টকা 1000 কাৰণে। কোনেও নিদিলে, ইমান লগৰ ল'ৰা, টকা 1000 নিদিলে, মই কি নিদিম? উভতাই নিদিম? আৰে দিয় নিদিয় পিছৰ কথা, এতিয়া তোক টকা 1000 যোগাৰ কৰি দিব লাগে। অঁ হেৰে মই থাকোঁতে তই চিন্তা কৰনে? তই দিবি? আৰে নিজে দিব নোৱাৰিলেও কি আছে, কিবা এটাতো বুদ্ধি উলিয়াই তোক মেনেজ কৰি দিব পাৰিম। তইতো জানই এইখন গাঁৱত মোৰ এটা এক্সট্ৰা নাম আছে, আৰু বুদ্ধিৰ কাৰণে মোৰ এইটো অঞ্চলত বিখ্যাত। হায়াৰ কৰি নিয়ে মোক। হয় নেকি? হায়াৰ কৰি নিয়ে, সেইটো এটা মোৰ এক্সট্ৰা নাম, গতিকে তই টেনশ্যন নল'বি, তোৰ বুদ্ধি হৈ পইচা ওলাই যাবি, বুদ্ধি মই পাঙিম। এই এইটো অঞ্চলত এই আমুকাক বুদ্ধিৰ ৰজা বুলি জানে, আৰু মই থাকোঁতে তই টেনশ্যন লৈছ? আৰে কি ভেবা লাগি চাই আছ, বল বল মোৰ লগত বল, তোৰ টকা মই উলিয়াই দিম হা, পাৰিবি? আৰে টেনশ্যন লৈছ কি হয়? ৰ'দো হলেও যি হব হব, গৈ থাকো বল। ভাল কৰিছো দেখোন, ডেকা ল'ৰা আৰু এতিয়া গৰম বুলি বহি থাকিলে হবনে? ন খাওঁ কি খাই আছে? কি হ'ল একেবাৰে দেখোন মন চন বেয়া। দিয়ক দিয়ক কি বোলে আজি ৰাতিপুৱাৰ পৰা একোৱে খোৱা নাই, কিবা এটা তাকে দিয়ক, কিনো আছে সেইটোত? এইসোপা খাই আছো ল'ৰা ছোৱালীয়ে খোৱা নিচিনা। দিয়ক দিয়ক তাক দিয়ক তাক দিয়ক, এই এইবোৰ খোৱাত ভাল, খাওঁ বোপাই। একো খোৱা নাই, আৰু দুখনমান দিয়ক, আছেনে? আছে, তই নাখাওঁ? এ মই নাখাওঁ, নাই নাই এইবোৰ বস্তু মই কেতিয়াবা, নাই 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 মই নাখাওঁ, এইবোৰ বস্তু কেতিয়াবা ত্যাগ কৰিলোঁ বুজিছে? তাক দিয়ক তাক দিয়ক, হওক দে, খাওঁ বোপাই খা। বৰ গৰম পৰিছে নহয় বুজিছ, তাৰপিছত আৰু কি কৰিম? বাকী মাটি বাৰীবোৰ ৰুইছেনে? পথাৰলৈ এইখন গৰম মানুহ যায় কেনেকে? কি হ'ল কি হ'ল এইটো কি হ'ল কি হ'ল খোৱাটো এইটো কি হ'ল জানো? ইমান ভাল ল'ৰাটো ঘপককে আহি সেইটো খোৱাৰ লগে লগে পৰি গৈছে গোটেই পেকেট। মই আপোনাৰ কথা বিশ্বাস নকৰো, যত বুটা ঘাই আপুনি, কিবা এটা আছিলে তাত? আপুনি কি কৰি আছে, পইচা দিয়ক, মোৰটো গম কৰিছে, কি এইবিলাক 10-20 টকা উলিয়াইছে, আৰু দিয়ক কোনখন আছে
পয়সা কেটামান আর দরকার হব পারে জোগাই করে রাখব আবেলি আহি আছো বুড়া গরনে এই এডাল সিধা হ বুড়া কেতিয়াবা ঘর কমালে বল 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 কষ্ট হইছে মূর হবলা হওয়া নাই কুটকা বেশি হইছে মো কষ্ট কইছে কোনবা তয়াক উপরটা যে ভাগ তো পাইছো যে মনত রাখিবি কিয় আমুকার অঞ্চলত এটা এক্সট্রা নাম আছে হেতু কারণে কিমান সময় লাগিব 10 মিনিট না লাগিলে এমুঠি টকা লৈ আহিলু পাৰিবি পাৰিবি তই ৰাতি বুৱাপা পয়সা বিচাৰি বুছিল না দিলে কোনোবা দিলে দিলে এতিয়া সেইবোৰ কথা নহব সমান ভাগ সমান সমান ভাগ কই নহয় সমান সমান ভাগ 1000 টকা প্ৰয়োজন সেইবোৰ মই নাজানো কিবা লাগিলে বুড়াক কৈছো মই আবেলি আকৌ যাম কম গেজে তোর বেমার বেশি আর অল্প পয়সা প্রয়োজন আরে হেবুর আর তো এটা গাই লাভ নাই সমান সমান ভাগ এ 100 টাকা ল বাকি এইটা খুসুয়া কিটা মই রাখো দে ওই 1000 টাকা দেছন তো এইবিলাক তো এটা খেলিমেলি কই না থাকিবি টাকা সখ জুগা কই দিলু বাকি সাইখ কবা জুগা কই লগে যা 100 টাকা দা দিয়া জান দেখিছিলু নাকি আমুকা পকেটত এবা পয়সা সোমোয়া পিছত আও উলাই নাই পড়ছন এইটা তো ভুল নু বুঝি এহেজাৰ টকা এটা মিলাই দিয়া মই পিছত দি আছো মই তোক এৰিলো হে যা এধাৰ কৰি দিলো কেনা আবেলি আকৌ আহিবি বুঢ়াই যদি কিবা এটা দিয়ে আকৌ সমান সমান কৰি দে কে নিদিয় আহো দে